Hi, hello and how are you boys? Welcome back to my YouTube channel Lukman's Vlog. আপোনালোকে চাই আছে মোৰ YouTube channel Lukman's Vlog. যোৱাকালি গম পাইছিল বহুত বতাহ বৰষুণ আৰু শিল বৰষুণ হৈছে। গতিকে প্ৰকৃতিৰ কেনেকুৱা সংহাৰী ৰূপ ধাৰণ কৰিছে আপোনালোকে দেখিছে। এই প্ৰকৃতিৰ সংহাৰী ৰূপত মানুহৰ বহুত ক্ষতি হৈছে। ক'ত কি কেনেকুৱা ক্ষতি হৈছে মই দেখুৱাম, মোৰ লগত চাই থাকিব মোৰ ব্লগছটো। এতিয়া মই গৈ আছো সংহাৰী ৰূপ যে প্ৰকৃতিৰ তাক চাবলৈ। বৰ্তমান আছোঁ এতিয়া চলচলি আহি পাইছোঁ আৰু চলচলিত আহি পাই পেলাই মই দেখিছোঁ যি প্ৰকৃতিৰ যি সংহাৰী যি ৰূপ ধাৰণ কৰিছে এই ৰূপ মই দেখুৱাম। আপোনালোকে চাব প্ৰকৃতিৰ ৰূপ কেনেকুৱা ভয়াৱহ, মানে প্ৰকৃতিয়ে খং কৰিলে কি হয়। গোটেই টিং দেখিছেনে? গোটেই টিং ফুটা ফুটা এনেকুৱাকৈ শিল বৰষুণ হৈছে। এয়া চাওক, এখনো টিং নাই, এটা ঘৰৰ এখনো টিং বাচা নাই। দেখিব পাৰিছে চব মানে চব ওপৰলৈ চালে খালি আকাশ দেখা যায় বা আকাশৰ পৰা কিবা পোহৰ আহি থকা নিচিনা লাগিছেনে নাই? এয়া চাওক, আকাশৰ পৰা কিবা এটা পোহৰ পৰি থকা নিচিনা লাগিছে। মানে কি শিলে বহুত ফুটা কৰি দিছে। যিমান ডাঙৰ ডাঙৰ শিল পৰিছে, আধা কেজি 1 কেজি ওজনৰ শিল পৰিছে। গতিকে এইবিলাক শিল পৰিলে ক'ত থাকিব টিং? পৰিছিল শিল বৰষুণ 6টা 6:30 মানৰ পৰা 6টা 6:30 মানৰ পৰা শিল বৰষুণ অহাৰ পিছত আপোনাৰ শিল কিমান ডাঙৰ ডাঙৰ পৰিছিল? আধা কেজি এপোৱা ন? মানুহৰ গাত পৰিছিল নেকি? মানুহৰ গাত পৰিছে ন? গোটেই টিং এতিয়া বৰবাদ ন? গোটেই টিং বৰবাদ, থাকিবলৈ জেগা নাই। এতিয়া টিং কিমান টকাৰ টিং অনুমানিক? এতিয়া টিং 35,000 40,000। হয়, আজিকালি টিঙৰটো দামো বহুত, এবান মিনিমাম 6,000 7,000 5,000 হে। প্ৰায় 6 বান টিং লোকচান হৈছে। দুখীয়া মানুহটো পুতুককৈ আনিবও নোৱাৰে। তাকে এতিয়া আকৌ চাব লাগিব কিছুদিন কি হয়। আজি ভিডিঅ'টো হাস্যমধুৰ নহ'ব পাৰে, কাৰণ আজিৰ ভিডিঅ'টোত মই ক'বলৈ গৈ আছোঁ এইসকল মানুহৰ জীৱনত ঘটা সঁচা কাহিনী। যি কাহিনী দেখিলে আপোনাৰ মনটো হয়তো দুখ লাগিব বা চকুলোৰে ভৰি যাব। টিঙলৈ চালে, ওপৰলৈ চালে চাওক, টিঙৰ ফুটাৰে আকাশ দেখা পোৱা যায়। এনেকুৱা ধৰণৰ ভয়াৱহ শিলাবৃষ্টি আজিৰ পৰা কাহানিও আমি দেখা পোৱা নাছিলোঁ। এইখন দেখিছেনে? আকাশ দেখা পায় ওপৰলৈ চালে। গতিকে মানে এনেকুৱা ডাঙৰ ডাঙৰ ইয়াত শিল পৰিছিল, বহুত ডাঙৰ ডাঙৰ শিল পৰিছে। ফুটাটো চাই পেলাই অনুমান হয় কিমান কেজি ওজনৰ পৰিছে শিল? আধা কেজি 1 কেজি ওজনৰ হ'ব। আধা কেজি 1 কেজি ওজনৰ পৰিছে। গতিকে ইমান ডাঙৰ শিল আজিলৈকে দেখা পোৱা নাই। আধা কেজি 1 কেজি ওজনৰ শিল ৰাতিপুৱালৈকে বোলে শিল গলাই নাই। এয়া চাওক কিমান মস্ত মস্ত ফুটা, গোটেই ঘৰ ফুটা ফুটা হৈ গ'লগৈ। দেখিছে? লাইটৰ পোহৰ পৰা নিচিনা পোহৰ পৰি আছে, জিলিকি আছে। আজি তেন্তে লাইট জ্বলাব নালাগে আৰু ন? এয়া চাওক, ভিতৰটো চাওক, পোহৰ আহি আছে দেখিছেনে? এয়া চব ফুটা, মানে শিলে চব ফটাই দিলে। এয়া চাওক, চব ফটাই দিলে। এনেকুৱাকৈ মানে শিল বৰষুণ এনেকুৱা ভয়াৱহ ৰূপত আহিছে, মানে এঘৰ মানুহৰ এখনো টিং নাই। গোটেই মানুহৰ টিং বৰবাদ কৰি দিলে, গোটেই মানুহৰ টিং ফুটা ফুটা কৰি দিলে। আৰু শিল পৰিছে আপোনাৰ 1 কেজি 1.5 কেজি আধা কেজি ওজনৰ শিল পৰিছে। আৰু মই দেখুৱাম, আপোনালোকে চাব। নতুন টিংপাত আনি পেলাই এয়া লগাই আছে, কাৰণ যোৱাকালি যি বৰষুণ বা শিল বৰষুণ হৈছিল, শিল বৰষুণত বহুত ক্ষতি হৈছে। গোটেই টিং বৰবাদ। এয়া টিং নতুন টিং আনি পেলাই লগাইছে। নতুন টিং আনি পেলাই লগাই আছে ন? টিং কিমান বৰবাদ হ'ল? কিমান বৰবাদ গ'ল হ'ল কৈ দে। এয়া চাওক টিং, এয়া কি টিং বৰবাদ। যিখিনি টিং অনিষ্ট হ'ল এয়া টিং মানে চেঞ্জ কৰি থৈ দিছে। এয়া নতুন টিং এতিয়া আনিছে, লগাই আছে। কিমান টিং বৰবাদ হ'ল আপুনি অনুমানিক এটা কৈ দিয়ক না। এই আমাৰ টিং কিমান বৰবাদ হ'ল? 15 মান টিং খতম ন? এনেই হেৰি নগাঁৱৰ চলচলিত এনেকুৱা এঘৰ মানুহ নাই যাৰ অনিষ্ট হোৱা নাই। চবৰে অনিষ্ট হৈছে যোৱাকালিৰ শিল বৰষুণত। আৰু মই আপোনালোকক দেখুৱালোঁ যে আগত দেখুৱালোঁ মানুহে টিং লগাই আছে, নতুন টিং আনি পেলাই। এইপিনেও মই দেখুৱাম, এইপিনেও কি অৱস্থা হৈছে চাই লওক। নামটো কি? যোৱাকালি শিল বৰষুণ কেইটা বজাত আহিছিল? 4:30 মানৰ পৰা
পৰাই আহিছে 4:30 মানৰ পিছৰ পৰা আহিছে ন প্ৰথমতে বৰষুণ আহিছিল নে শিল পৰিছিল না শিল পৰিছে খালি শিলে পৰিছে খালি শিলে পৰিছে কেই ঘণ্টামান পৰিছিল নন ষ্টপ পৰিছে ন 6টা বজালৈকে পৰিয়ে আছে তো 6টা বজালৈকে শিল বৰষুণ পৰি আছে ন 6টালৈকে শিল বৰষুণ পৰিয়ে আছে ঘৰৰ গোটেই টিং ফুটা কৰি দিলে ন চব ফুটা হেৰি আছে আৰু চাব পাৰ সেয়া ন ইয়াত নতুন টিঙৰ তলত আছে হয় হয় পিছত টিং আকৌ আনি পেলাই লগোৱা হৈছে ন কিমান টকাৰ গ'ল টিং আকৌ কিমান টকা টিং আনিলে এতিয়া হেৰি 12,000 টকা টিং আনিছে ন মানে বহুত অনিষ্ট হৈছে ন ৰাতি চাগে ভালকৈ শুবও পৰা নাই খাবও পৰা নাই ন ৰাতি ভাত পানী নাই খোৱা বোৱাই নাই সেই দেখিছে নাই চব হেৰি হৈ আছে আৰু ক'ত ৰান্ধিব ক'ত বা হেৰি খাব হয় ঠিক আছে ইয়াত যি অনিষ্ট হৈছে ইয়াত অনিষ্ট হোৱা মোৰ পৰিৱেশটো দেখুৱালোঁ প্ৰকৃতিয়ে কি কৰিব নোৱাৰে প্ৰকৃতিয়ে খং কৰিলে গোটেইখন ধ্বংস কৰিব পাৰে ইয়াত ধনী দুখীয়া বুলি নাই সকলো মানুহকে অনিষ্ট কৰিছে আৰু সকলো মানুহৰ ক্ষতি হৈছে এতিয়া যিহেতু ৰাতি যিহেতু শুব পৰা নাই বা খাব পৰা নাই বহুতো কষ্ট হৈছে গতিকে এতিয়া হয়তো আপোনালোকে চাব পাৰিছে ইয়াত টিঙৰ ওপৰত উঠি আছে মানে কামত লাগি আছে টিং আকৌ ৰেডি কৰি আছে কিয়নো আজিৰ বতৰটো ডাৱৰীয়া যদিও আজি আকৌ আহি যায় গতিকে মানুহৰ মনত ভয় আৰু শংকা আছে আপোনালোকে যদি কোনো হৃদয়বান লোক আছে আপোনালোকে যদি সহায় কৰিম বুলি ভাবিছে নগাঁও চলচলিত আপোনালোকে আহিব এনেকুৱা বহুত মানুহ আছে যাৰ মানে ঘৰৰ এখনো টিং নাই গতিকে সেইসকল মানুহক যদি কিছু সহায় কৰে সেইসকল মানুহ বহুতো উপকৃত হ'ব এতিয়া চাই থাকিব মোৰ ব্লগছটো হ'ল লিটমাছ ব্লগ মোৰ ব্লগছটো আপোনালোকে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব থেংক ইউ